তুমি টিউশনলৈ নগৈ মোক যে লগ কৰিব আহিছা, তোমাক যদি ঘৰত গম পায় গালি নিদিব জানো? আরে গম পালেহে গালি দিব, গম নোপোৱাকে কেনেকৈ গালি দিব? আৰু যদি গম পায় তেতিয়া কি হ'ব? কেনেকৈ গম পাব? নে তুমি গৈ কি ক'বা? মই নিজে নিজৰ ভৰিত কুঠাৰ মাৰি কেতিয়াও ভুল নকৰো। তাৰ মানে নোকোৱা? কিনো চাই আছা? তোমাকেই চাই আছা। কিয়? তোমাক আজি খুব ধুনীয়া লাগিছে। এ হৈছে দিয়া, মই এতিয়া যাওঁগৈ। অ ৰবাচোন, অঞ্জু ঐ টিউচন যাব এৰি কি কৰি আছো ইয়াত? মানে দাদা, টিউচন যাম বুলি ঘৰৰ পৰা সোনকালে ওলাই আহ, আহি এইবোৰহে কাম নতুৰ। বল ঘৰত বল, কি চাই আছ? বল ঐ এইফালে আছোন ঐ। কোন আছিল ঐ তোৰ গাৰ্লফ্ৰেণ্ডক এনেকৈ হাতত ধৰি টানি লৈ গ'ল? যাব দে মা, আবে আজিহে গৈছে, কালিলৈ অকলে নিজে আহিব। আরে ভাই তই বুলিহে যাব দিছ, মই হোৱা হলে নহয় তাক ধৰি দাঁত ভাঙি দিলো হয়। হ'ব দে, ইমান পিটাহি মাৰিব নালাগে, তোৰ হোৱা হলেহে তই গম পালি হয়। বাৰু বাৰু বস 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 বস। ঐ তই তাক কি কৰি আছিলি হা? তোক মই কি কৈছিলোঁ? তোক মই বাধা দিছিলোঁ নে নাই? বাধা দিছিলোঁ নে নাই? সেই কুকুৰটোৰ লগত পথাৰ মাতি পেলাই মনত আছে তোৰ? এই মনত আছে? মই আছে যদি তাক কি কৰি আছিলি? মই কোৱা কথাবোৰ তোৰ এই মূৰটোত সোমাই নোসোমাই হা? আজি তোক মই লাষ্ট ৱাৰ্নিং দিছো। কি হৈছেনো? কিয় চিঞৰিছা? এতিয়াহে শুনিলা? অহো মইতো পাহৰিছিলোৱে, টিভি চিৰিয়েলৰ পৰা আহৰি পালেহে এইবোৰ শুনিবা। কি হৈছেনো? কি হৈছে বুলি মোক নুসুধিবা। অঞ্জুৱে ক'ত যায়, ক'ত থাকে, কেতিয়া ঘূৰি আহে, এইবোৰ চোৱা চিতাৰ দায়িত্ব তোমাৰ। এইটো সদায় সময়মতে টিউচনত যায়, সময়মতে আহে। ঠিকেই, অহা আৰু যোৱা সময়মতে কৰে, কিন্তু তাৰ মাজৰ সময়খিনিৰহে হিচাপ নাই। মই তোমাক কৈছো, তুমি যদি আজিৰ পৰা তাইক ভালদৰে চোৱা চিতা নকৰা তেন্তে তুমিয়ে পাবা। সকলো কথাতে আহি মুখহে দুখ ধৰে, তাই ঘৰৰ পৰা বাহিৰ ওলাই গৈ কি কৰে কি নকৰে মই কেনেকৈ জানো? এই কাক মেছেজ কৰিছ? তোৰ এই মূৰত কি আছে? এই ল'ৰাচোন গাত তই কি দেখিছ? দাদা মোক মোবাইলটো দে, দে বুলিছো নহয়। কি তই মোক এইদৰে কৈছ? আজিৰ পৰা তোৰ মোবাইল লোৱা বন্ধ। দাদা মোক মোবাইলটো দে, দে বুলি কৈছো নহয়। দাদা তই মোৰ পৰা মোবাইলটো কাঢ়ি নিব পাৰ, কিন্তু তই মোৰ কপিলক কেতিয়াও মোৰ পৰা কাঢ়ি নিব নোৱাৰ, কাৰণ মই তাক সঁচাকৈ বহুত ভাল পাওঁ। কি খবৰ? বহুদিন দেখা দেখি নাই, ক'ৰবাত কিবা কৰি আছ নেকি? নাই ৰ একো কৰা, মোৰ বৰ টেনচন হৈ আছে। কি টেনচন? এইখিনি অঞ্চুক ফোন কৰিয়ে পোৱা নাই, ওলোৱাও নাই নহয়, লগো পোৱা নাই। অ' সেইটোহে কথা। কি বা হৈছে তাইৰ? তাইক লগ কৰি মই কথা পাতিব নোপোৱালৈকে মোৰ মনটো ভালেই নালাগিব। তোৰ তাত কি তাইৰ বেলেগ নম্বৰ নাই? নাই বে, থাকিলেতো মই তাইক ফোন নকৰাকৈ থাকোঁ নেকি? নাই কাৰণেহে। তই চিন্তা নকৰিবি, তাইৰ খবৰ লৈ মই তোক সোনকালে জনাম। মই এতিয়া যাওঁ হা। যা। হেই কি দুৱাৰখন খুলি দিওঁ নেকি? কোনো দৰকাৰ নাই, মই তাইৰ শত্ৰু নহয়। কিন্তু কোনো কিন্তু নাই, মই তাইৰ ভালৰ কাৰণে কৰিছো এইবোৰ। মই নোকোৱালৈকে দুৱাৰখন খুলিব নোৱাৰা। দুৱাৰখন খুলি দিলে ভাল হয় নেকি? যোৱা বুলি কৈছো তোমাক, তহঁতে মোক দুৱাৰ বন্ধ কৰি ৰাখিল, মই কপিলক ভাল পাওঁ, পাম আৰু পায়ে থাকিম, তহঁতে মোক একো কৰিব নোৱাৰা। কি কলি? তই কণীৰ পৰা ওলাই পাখি তাত ভালদৰে গজাই নাই, তই প্ৰেমৰ বিষয়ে এইবোৰ ক'ব পৰা হলি? তই প্ৰেমৰ ৰংচঙীয়া ৰূপ দেখি উলাহত আকাশত উৰি ফুৰিছ নহয়, যেতিয়া মাটিত সৰি পৰিবি তেতিয়াহে বুজি পাবি, এতিয়া হয়তো বহুত দেৰি হৈ যাব। দাদা মইতো বেয়া ল'ৰা ভাল পোৱা নাই নহয়, সি এজন চাকৰিয়াল ল'ৰা হয়। সি চাকৰি কৰে ঠিকেই বাৰু, কিন্তু তই তইতো এতিয়া কলেজতহে পঢ়ি আছ, মই আগতে নিজে কিবা এটা হৈ ল। দাদা তই যি কৰ কৰ, মই তাক ভাল পাওঁ, পাম আৰু পায়ে থাকিম। তাৰমানে তই ইমানখিনি বুজাৰ পাছতো নামান? তেনেহলে তই এইটো কোঠাতে আৰু কেইদিনমান বন্দী হৈ থাক। দাদা
पागल नकबासन तक खुआ ना एक कथा चिंता कर परीक्षा दिबा दरकार हम तक मैं निजे समय उलिया घर पढ़ा घर कौन आलो ऊल मत दस मैं रमेन रमेन आपुनि मोक चीनी नपाब मैं अंजुर बंधु बहासुन तक बहुत दिन लगो पा ना আৰু এইকেইদিন কলেজতো যোৱা নাই সেইকাৰণে আহিলোঁ মই তাই হ'ব তাই আছেনে ঘৰত তাইক অকণমান মাতি দিয়কচোন মোৰ বাইদেউৰ বিয়ালৈ নিমন্ত্ৰণ দিব আহিছোঁ তুমি বেয়া নাপাবা তাইক দাদাইকে বাহিৰত যাব মানা কৰিছে কিয় তুমি চাগে জানাই তাইক দাদাইকে ৰাস্তাত কোনোবা ল'ৰা এজনৰ লগত দেখিছে সেইকাৰণে তাইক ৰুমত আবদ্ধ কৰি ৰাখিছে হাই ইয়াত কি কৰি আছা তোমাক কিয় লাগে মই ইয়াত গাড়ী ৰখি আছো তেতিয়া হলে তুমি মোৰ লগতে যোৱা ভাল হ'ব কি সখাই উঠিছা যে কিয় দুই ঘণ্টামান গাড়ী নাহিব সেইকাৰণেহে কৈছো তুমি কেনেকৈ জানিলা দুই ঘণ্টা ধৰি গাড়ী নাহিব বুলি কাৰণ এইফালে এক্সিডেণ্ট হৈছে ৰাস্তা ব্লক হৈ আছে সেইকাৰণে গাড়ী অহা যোৱা বন্ধ কৰি ৰাখিছে দুই ঘণ্টাকৈ গাড়ী নাহে মই এতিয়া কি কৰো হে ভগবান আজি দেখোন মোৰ টিউচনো মিছ হৈ যাব চিন্তা কৰিব নালাগে মই তোমাক ড্ৰপ কৰি দিব পাৰিম যদিহে তুমি মোক ট্ৰাষ্ট কৰা আচ্ছা আচ্ছা বুজি পাইছোঁ ঐ অ কি ভাবি আছ ভাবি আছিল ৰ অ পিছে মই যে তোক তাইৰ খবৰটো ল'ব দিছিলোঁ কি হ'ল তই নললি দেখোন খবৰটো লোৱাই হোৱা নাছিল সেইকাৰণে তোৰ লগ ধৰা নাছিল পিছে কচোন কি ভাবি আছিলি অঞ্জুক প্ৰথম লগ পোৱাৰ কথা ভাবি আছিলোঁ সেইদিনাখন মই সঁচাকৈ গম পোৱা নাছিলোঁ তাই যে ভাস্কৰ ভণ্টি হয় সেইদিনাখন ময়ো সঁচাকৈ গম পোৱা নাছিলোঁ তহঁতক দেখোঁতে এতিয়া যি হ'ল হৈ গ'ল তাইকতো তই সঁচাকৈ ভাল পাৱ পাওঁ পিছে তই তাইৰ খবৰটো ল'লি নে নাই অঁ ল'লোঁ তোৰ লগত কথা পতাৰ কাৰণে দদাইকে তাই ঘৰৰ ভিতৰত আবদ্ধ কৰি ৰাখিছে কাকো লগ ধৰিব দিয়া নাই কি অঞ্জু কাক ফোন কৰিছ হা এই নম্বৰটো কাৰ হয় হা নকওঁ কিয় এই নম্বৰটো কাৰ হয় ক কি হৈছে ৰ তাই কিয় ফোন কৰিছে কিয় ফোন কৰিছো হা কত থাকো হা ঘৰ ঘৰত কোনে কেতিয়া কি কৰে খবৰ ৰাখ এতিয়া গুচি যা গুচি যা বুলি কৈছো না নহয় তই পাবি যা এইটো সেই কুকুৰ দৰে নম্বৰ নহয় তোক ইমান কোৱাৰ পাছতো সেই কুকুৰক বিকজ আই লাভ হিম কি তোক সকলো কথা কোৱাৰ লগতে তই নিজেও জানাৰ পাছতো সেই কুকুৰটোক ভাল পাব পাৰিছ কিয় নোৱাৰিবি দাদা বাইদেউ স্পষ্টভাৱে লিখি থৈ গৈছে তাইৰ মৃত্যুত কপিলৰ একো দুখ নাই বুলি বাইদেউহে অকল কপিলক ভাল পাইছিল কিন্তু কপিলে বাইদেউক ভাল পোৱা নাছিল বাইদেউ যেতিয়া কপিলক প্ৰপোজ কৰিছিল তেতিয়া কপিলে ভাল নাপাওঁ বুলি কোৱাতে বাইদেউ এই কথাটি সহ্য কৰিব নোৱাৰি নিজে চুইচাইড হৈছিল সি ভাল পাওঁ বুলি ক'লে ভণ্টি আজিলৈকে জীয়াই থাকিলে হয় সি কিয় নকলে হা কিয় নকলে মৰি গ'ল ভালেই হ'ল অঞ্জু অঞ্জু
অঞ্জু শুনিছানে? অঞ্জু লৈ যোৱা, মই ইয়াত নাথাকো। কি হৈছে কোৱাচোন? তই তই ইয়াত কেনেকৈ আহিল হা? ওলা ওলা বুলি কৈছো নহয়, মোৰ ঘৰৰ পৰা ওলা। আৰে ওলা, তাৰমানে তই এনেকৈ ক'লে নামানো তোক সঁচাকৈ। তাই যদি পাগল হৈছে আপুনিও হৈছে। পাহৰিলে নেকি ডাঙৰ ভণ্টিৰ ঘটনাটো? তেনেকুৱা এটা ঘটনা আকৌ এবাৰ ঘটাব বিচাৰিছে নেকি? মই এই কুকুৰটোৰ লগত মোৰ ভণ্টিক চাব নোৱাৰো। নোৱাৰো যদি মোক যাব দে। কি যাব দিয়ক হে, অন্তত জীয়াইটো থাকিব। আমি সিহঁতক বাধা দি ভাল কৰা নাই বুলি মই ভাবো। তাই এতিয়া ডাঙৰ হৈছে, যি ইচ্ছা তাকে কৰিব পাৰে। ডাঙৰ হৈছে বুলি তাইৰ ওপৰত মোৰ অধিকাৰ শেষ হৈছো নে নহয়? ঠিক আছে যা, দিলো যা, যাব অনুমতি দিলো যা। কিন্তু এটা কথা, আজিৰ পৰা তই মোৰ কাৰণে মৰিলি। তই তোৰ কথা ৰাখ, মই মোৰ কথা ৰাখিম। আৰু তই মিষ্টাৰ লৈ যাহে লৈ যা, কি চাই আছ, লৈ যা না যা।